যোৱা ২৭ আগষ্ট তাৰিখে ডিব্ৰুগড়ৰ অগ্ৰণী সামাজিক সাংস্কৃতিক অনুষ্ঠান শ্ৰুতি শিল্পী সমাজে মুম্বাই আৰু গুৱাহাটীস্থিত দীপশিখা কেঞ্চাৰ ফাউণ্ডেশ্যনৰ সৌজন্যত মহিলাৰ স্তনৰ কৰ্কট ৰোগ আৰু ইয়াৰ সজাগতা সভা আৰু চিনাক্তকৰণ শিবিৰ ডিব্ৰুগড় সুৰজমল কানৈ কলেজৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত কৰে। উক্ত অনুষ্ঠানত ডিব্ৰুগড় কানৈ মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ শশীকান্ত শইকীয়া, ডিব্ৰুগড় জিলাৰ স্বাস্থ্য বিষয়া তথা শ্ৰুতি শিল্পী সমাজৰ সভাপতি ডাক্তৰ নৱজ্যোতি গগৈ, অৱসৰপ্ৰাপ্ত চিকিৎসক ডাক্তৰ ৰীনা আহমেদ, প্ৰসূতি আৰু স্ত্ৰী ৰোগ বিশেষজ্ঞ তথা কবি ডাক্তৰ প্ৰণয় ফুকনকে ধৰি বহুকেইগৰাকী গণ্যমান্য ব্যক্তি উপস্থিত থাকে। ইয়াৰ উপৰিও দীপশিখা কেঞ্চাৰ ফাউণ্ডেশ্যনৰ বিশেষজ্ঞ চিকিৎসকৰ লগতে অসম চিকিৎসা মহাবিদ্যালয়ৰ বহুকেইগৰাকী চিকিৎসকে উক্ত শিবিৰত অংশগ্ৰহণ কৰে আৰু ৰাইজক বিনামূলীয়াকৈ সেৱা প্ৰদান কৰে। আছে এইসকলে মানে সেই চাকৰিটো পাই ধুনীয়াকৈ জীৱনটো ঘৰৰ সংসাৰখন চলাই থাকিব পাৰিলেহেঁতেন, কিন্তু আছে দৰমহা পাইছে আৰামছে তেওঁলোকে জীৱনটো উপভোগ কৰিব পাৰিলেন। এইখিনি সময়ত তেওঁলোকে ইমান কষ্ট কৰিছে, আজি এইখিনি সময় ধুনীয়াকৈ নিজৰ ল'ৰা ছোৱালীৰ লগত নিজৰ মানুহগৰাকীৰ লগত পৰিয়ালৰ লগত সময়টো দিব পাৰিলেহেঁতেন, কিন্তু দৌৰ মাৰি আহিছে কানৈ কলেজত এটা অনুষ্ঠান পাতো বুলি। আজিয়ে কাইলৈ অনুষ্ঠানটো আছে, গতিকে ইমান যে ব্যস্ততাৰ মাজত এইটো লৈছে, আমি সদায় এই ক্ষেত্ৰত সহযোগিতা আগবঢ়াব লাগে আৰু ভাবিব লাগে যে কাৰ কাৰণে আহিছে, আমাৰ কাৰণে আহিছে। যাৰ ঘৰত এই কেঞ্চাৰবোৰ হ'ব, ব্ৰেষ্ট কেঞ্চাৰ হ'ব, যাৰ ঘৰৰ কাষত হ'ব, যাৰ পৰিয়ালত হ'ব, যাৰ বন্ধু বান্ধৱৰ হ'ব, তেতিয়াই গম পায়। এতিয়া আমাৰ তোমালোকে জানা যে যোৱা বছৰো এজনী ছোৱালী কাকপথাৰ আছিলে নেকি, ব্ৰেষ্ট কেঞ্চাৰ হৈছে, তাৰপিছত একদম লাষ্ট আৱাৰত মানে পইচা তুলি ফুৰিছে কলেজে। তোমালোকে সেইবিলাক কথা বহুতে জানা। গতিকে এই যে কলেজে পইচা তুলি আমি সহায় কৰিবলগীয়া অৱস্থা হয়, ইমান পইচা দৰকাৰ হৈ যায়। গতিকে আমি আৰম্ভণিতে কেলৈ আমি সজাগ নহওঁ? আমিতো আৰম্ভণিতে সজাগ হ'ব পাৰোঁ। গতিকে তোমালোকৰ এই অনুষ্ঠানটো মই ভাবোঁ আজি স্মৰণীয় হ'ব। যিবিলাক ফাৰ্ষ্ট ছেমিষ্টাৰ আহিছা কানৈ কলেজত এইবিলাক হৈ থাকিব আৰু তোমালোকে ভাগ ল'ব লাগিব। কিছুমানে শুনি পলাইছে, বোলে চেক কৰিব ধৰা পৰিম মানে। এতিয়া মই কেইজনমানক ক'লোঁ একেবাৰে পলাইছে মানে ভয়ত, মানে টেষ্ট কৰি দিব পাৰে মোৰ মানে যদি ডিটেক্ট হৈ যায়, ডিটেক্ট নোহোৱাকৈ যদি মানে লাষ্ট আৱাৰত কি হ'বগৈ গৈ গোটেই ঘৰখন ওচৰ চুবুৰীয়া মানুহ গোটেই মানে পৰিয়াল ধ্বংস হৈ যাব নহয়। গতিকে সেই কথাটো তেতিয়াতো পলাব নোৱাৰিব ন। এতিয়া পলাইছে, প্ৰিন্সিপালক দেখাৰ লগে লগে পলাইছে মানে যে এইটো ভয় লাগে মানে ইয়াত থাকিব নোৱাৰিম মানে। ইয়াত মিটিংখনত থাকিলে দুটামান কথা শিকিব, কেলৈ শিকিম অলপ মানে প্ৰাউড ফিল কৰে দিয়াচোন। মই মিটিংখনত থাকিলে দুটামান কথা শিকিম ব্ৰেষ্ট কেঞ্চাৰৰ ওপৰত, কেলৈ শিকিম মই? মোৰ শিকিবলগীয়া কিটো আছে? যেতিয়া হ'ব, যেতিয়া ঘৰখনত হ'ব, তেতিয়াই গম পাব যে হয় মই আগে জনাহেঁতেন, মই মাক এলাৰ্ট কৰিলেহেঁতেন, মোৰ মা নহ'লেহেঁতেন, মোৰ ভণ্টি নহ'লেহেঁতেন, ভণ্টিক মই এলাৰ্ট কৰি দিয়াহেঁতেন। মইতো কথাখিনি জানো, এইটো কাৰণে মানে চিম্পটমবিলাক এইবোৰ এই কথাখিনি জানি তেতিয়া ঘৰখনতো মানে তেতিয়া পিলি ষ্টেজত যদি পাই যায় তেতিয়া মানে মানুহৰ জীৱনটো বাচি যায়। এই কথাখিনি মই ভাবোঁ প্ৰত্যেকে আমি শিক্ষিত মানুহ হিচাপে, কাৰণ তোমালোকে এতিয়া গ্ৰেজুৱেট হ'বলৈ গৈ আছা, এতিয়া কোৱালিফাইড মানে মানুহ তোমালোকে। গতিকে এই কোৱালিফাইড মানুহখিনিয়ে যদি আমি কথাবোৰ বুজিবলৈ চেষ্টা নকৰোঁ, কোন মানে অশিক্ষিত মানুহখিনিয়ে চেষ্টা কৰিব? গতিকে তোমালোকে সদায় এনেকুৱা কামবিলাকত নিজকে প্ৰশ্ন কৰিবা, এইখিনিত থাকিলে মই দুটা কথা শিকিম, মই লোকক সহায় কৰিব, মোৰ নহ'লে কি হ'ব ব্ৰেষ্ট কেঞ্চাৰ, বেলেগৰ হ'লে মই সহায় কৰি দিব পাৰিম। মই আজি সোমাওঁতে বিজেছৰ লগতে গাড়ীখন লৈ সোমাই আহিছোঁ, সোমাওঁতে কিবা এটা ফিলিং হৈছে নিজৰ ইয়াৰ কেম্পাছটোৰ ভিতৰত সোমালে কিবা এটা ফিল এটা হয়, বেলেগ ধৰণৰ ফিলিং এটা হয়, গাটো জেগা খাই উঠে। সেইটোকে কয় অৰা। যেনেকৈ এপিলেপচি হ'বগৈ, মানুহে গম পায় যে কিবা এটা মোৰ হ'ব নেকি। আই ফেল ছামথিং ইনচাইড মি, সেইটো ডেছক্ৰাইব কৰিব নোৱাৰি। এটা দুটামান কথা ভৰি পেলাই কথা ক'ব বিচাৰিছোঁ। আমি যিবাৰ পাছ কৰি ওলাইছোঁ এখন মহাবিদ্যালয়ৰ পৰা 77ত, মই অসমত বহুত কলেজ, বহুত ঠাইত ঘূৰিছোঁ, বহুত কলেজ, ডুমডুমা কলেজ, শিৱসাগৰ, নগাঁৱত বহুত কলেজত গৈছোঁ, বক্তৃতাও দিছোঁ, বিভিন্ন ধৰণৰ এৱেৰনেছ প্ৰগ্ৰেমো কৰিছোঁ। কিন্তু মোৰ চকুত কানৈ কলেজৰ এটা বিশিষ্ট স্থান আছে। ইট ইজ নট কম্পেৰেবল টু এনি আউটছাইড কলেজেছ। ইয়াত যিটো এটমছফিয়াৰ গঢ় দিছে, প্লিজ গিভ হিম এ বিগ ৰাউণ্ড অফ এপ্লজ প্লিজ। আছে মেন, এনেকুৱা এজন মানুহ কিন্তু আপোনালোকে পাইছে আপোনালোকৰ মাজত। এইটো ষ্টুডেণ্ট হওক, সকলোৱে হওক, আপোনালোক সৌভাগ্যৱান। আজিৰ নলেজ সভা সোমাওঁতেই ইয়াত বহি থাকোঁতে তাৰ এটা উদাহৰণস্বৰূপে যিটো দেখিলোঁ, আমাৰ ফেকাল্টি হ'ব চাগে, আপোনাৰ নামটো পাহৰি নাজানো, ডক্টৰ তেখেতে যিটো বক্তৃতা দি আছিলে, I was listening.
বহুত ইম্পৰ্টেণ্ট কথা কৈ আছে, ইমানেই ইম্পৰ্টেণ্ট কথা কৈ আছে, the way he was talking, way he want to express his feelings. আজিকালি knowledge, you will have to saturate your brain by knowledge. There's no way out. অকল পেটটো saturate কৰিলে নহ'ব, we will have to saturate our brain. ব্ৰেইনটো মানুহে যিমানে saturate কৰে সিমানে কনফিডেন্স পায়, আৰু যিমানে কনফিডেন্স বাঢ়িব সিমানে মানুহজনৰ এটিটিউডটো বাঢ়িব. You can do anything. এটিটিউডটো চেঞ্জ কৰিব লাগে. তোমালোকে কলেজত পঢ়িবলৈ আহিছা, বিভিন্ন ধৰণৰ ষ্টাডিজ কৰিছা, আৰু তাৰ লগতে you all have your future to develop from this place. Take it as a base. You can shine. আজি এই সজাগতা সভাত বেছি মই কথা নকওঁ, এইখন আৱেগত কিছুমান কথা ওলাই আহিলে, কৈ থাকোঁ কাৰণে কথাখিনি শুনিছিলোঁ কাৰণে ওলাই আহিলে. ৰীণা বাইদেউৰ নিচিনা মানুহ আপোনালোকৰ আগত আছে. আমালোকে ৰীণা বাইদেউৰ অপাৰেশ্যন যেতিয়া কৰে, মই বাইদেউৰ লগত এনাস্থেচিয়া দিয়াৰো সুবিধা পাইছিলোঁ এটা সময়ত. মই বাইদেউৰ আমি জানো আগৰ পৰা এবাৰ এনাস্থেচিয়া দিয়া সুবিধা পাইছিলোঁ বাইদেউত. মই এনাস্থেচিয়া দিলোঁ, লৈ পিনে গাইনীত যিটো অপাৰেশ্যন 1 ঘণ্টা 1.5 ঘণ্টা লাগে, বাইদেৱে সেইটো 25 মিনিটত শেষ কৰি পিনে মোক ক'লে নবৌ শেষ হৈ গ'ল. 1.5 ঘণ্টা সময় লাগে যিটো, বাইদেউ 25 মিনিটত শেষ কৰিলে নবৌ শেষ হ'ল দেই, তোমাৰ এনাস্থেচিয়াটো ভাল লাগিলে. বাইদেউ মোক মই মনত নাই, তুমি ভাল এনাস্থেচিয়া দিছা 25 মিনিটত, নবৌ যদি তুমি ভাল দিলা এনাস্থেচিয়া দেই, তুমি শিকিছা 25 মিনিটত অপাৰেশ্যনটো শেষ. যিটো অপাৰেশ্যন ইয়াত দেখিলে সকলোৱে মূৰ ঘূৰাই পৰি যাব, কোনেও চাব নোৱাৰিব. বাইদেউৰ এইটো আছে কোৱালিটি, she has got a hawk's eye, she has got a lion's heart, and she has got a lady's finger. That is the quality of a surgeon. So সেই বাইদেউ ইয়াত আছে, বাইদেউৰ পৰা বহুত শিকিব পাব. বাইদেউ মই সুধিছে নব যদি মই এই কথাটো কম নে নক'ম, মই বাইদেউ আপুনি যিমানখিনি কথা প্ৰয়োজনীয় কথা আছে, গোটেই প্ৰয়োজনীয় কথা ইয়াত থকা প্ৰত্যেকৰ কাৰণে মানে হোৱা প্ৰয়োজনীয় কথা যিখিনি আছে আউটছাইড ছাবজেক্টটো যেতিয়া আছে ক'বলগীয়া আপুনি ক'ব আৰু সকলোৱে শুনিব. আই ৱান্ট দিছ ছেশ্যন বাইদেউ উইথ বাইদেউ টু বি ভেৰি ইণ্টাৰেক্টিভ ছ' ডেট ইচ এণ্ড এভৰি ওৱান অফ ইউ ষ্টেণ্ড এণ্ড আস্ক হাৰ যিকোনো প্ৰব্লেম. ডোণ্ট ফিল এছেইম. নিজৰ বডিটোৰ কথা জানিবলৈ শিকিবলৈ লাজ কৰা দিন গ'ল. যি লাজ কৰিব সি লগাই যাব, নাইকিয়া হৈ যাব, নিশেষ হৈ যাব. লাজ কৰাৰ দিন গ'ল. ইউ ডোণ্ট হেভ টু ফিল চাই, ইউ ফিল নলেজেবল, ইউ ফিল কনফিডেণ্টলি সুধিব বাইদেউক, বাইদেউ সকলোখিনি আনচাৰ দিব. এনিৱে থেংক ইউ ভেৰি মাছ ফৰ গিভিং মি ছাচ এ গুড লিছনিং. থেংক ইউ. আমাৰ শ্ৰুতি শিল্পী সমাজৰ উপসভাপতি চুনী গগৈ, ধন্যবাদ জ্ঞাপন কৰিছোঁ. আপোনালোকৰ ঐকান্তিক সহযোগিতা আচলতে আজিৰ এই অনুষ্ঠানটোৰ আমাৰ আৰম্ভণিটো আৰু পূজা ভট্টাচাৰ্যকো অনুৰোধ জনাইছোঁ আপোনাক. আজি বাইদেউৰ কথা আৰু যিসকল আজি আমাৰ চিকিৎসক আমাৰ আৰু সকলোৰে হ'ল ইমানখিনি ব্যস্ততা আমি জানো, আপুনি খুব ব্যস্ত, তাৰ মাজত যে আহি আপুনি আজি এইখিনি সময় দিলে বাইদেউ ধন্যবাদ জনাইছোঁ. আপোনাৰ বক্তব্যৰ লগতে আপোনাৰ প্ৰেজেণ্টেশ্যন ৰাখিবলৈ জনাইছোঁ. এইটো এটা বহুত বঢ়িয়া প্ৰয়াস বুলি মই কৈছোঁ. আমি ছ'চাইটিখনক সমাজখনক ৰক্ষা কৰিব লাগিব, কিয়নো আমাৰ সমাজখন ইমান বেছি ধনী সমাজ নহয়, বহুতৰ ফাইনেন্সিয়েল ক্ৰাইচিছ বহুত আছে. সেই ক্ষেত্ৰত আমি যদি প্ৰিভেণ্ট কৰিব পাৰোঁ, যিখিনি বেমাৰৰ কাৰণে মানুহৰ এটা এটা ফেমিলি পূৰা বিধ্বংস হৈ যায়, সেইখিনি যদি আমি ৰক্ষা কৰিব পাৰোঁ, ৰক্ষা কৰাৰ যেতিয়া উপায় আছে. আৰু তোমালোক যিখিনি ষ্টুডেণ্ট ইয়াত আছা সেইখিনি সজাগ হোৱাটোৰ প্ৰয়োজন. বহুত সুন্দৰকৈ তেওঁলোকে এইটো অৰ্গেনাইজ কৰিছে. কানৈ কলেজৰ সন্মানীয় সকলো ইয়াত উপস্থিত ফেকাল্টি মেম্বাৰ এণ্ড মোৰ কলিগ, জুনিয়ৰ কলিগ এতিয়া, অলদো দে ৱেৰ মাই ষ্টুডেণ্টছ এণ্ড অল দ্য ষ্টুডেণ্ট প্ৰেজেণ্ট হিয়াৰ.
It is really my pleasure to talk on two topics. I have selected cervical cancer. If it is too long, you can stop me. But তিৰোতাসকলৰ দুটা কেঞ্চাৰ, এটা হৈছে চাৰ্ভাইকেল কেঞ্চাৰ, এটা হৈছে ব্ৰেষ্ট কেঞ্চাৰ। আৰু আজি আমি যিখিনি মানুহ ইয়াত গোট খাইছোঁ, আমি যিমানখিনি মানুহ ইয়াত তোমালোক ছাত্ৰ ছাত্ৰীসকল, উঠি অহা ছাত্ৰ ছাত্ৰীসকল, তোমালোক যিমানখিনি আহিছা, তোমালোকে যিখিনি মেছেজ আজি আমি দিম, মই দিম বা মোৰ সহকৰ্মীসকলে দিব, সকলোকে তোমালোকে গৈ নিজৰ সমাজখনক সেইখিনি বিলাব লাগিব। কিয়নো সমাজৰ প্ৰতিজন ব্যক্তিৰ ওচৰত আমি যাব নোৱাৰোঁ। প্ৰতিজন ব্যক্তিৰ অহাৰ হয়তো কোনো থাকিব নোৱাৰে, সুবিধা থাকিব নোৱাৰে, তেওঁলোক সজাগো নহয়। আমাৰ এজন ব্যক্তিৰ সম্পূৰ্ণ বিকাশৰ কাৰণে দুটা মৌলিক অধিকাৰ, এটা হৈছে এডুকেশ্যন আৰু ইটো হৈছে হেল্থ। দুইটা বস্তু পেৰেলেলি গ'লেহে এজন ব্যক্তি সম্পূৰ্ণ হ'ব পাৰে আৰু সম্পূৰ্ণভাৱে সমাজৰ কাৰণে কিবা এটা উপকাৰ হ'ব পাৰে। গতিকে সকলো মানুহৰ যেতিয়া আহিবলৈ তেওঁলোকৰ সুবিধা নাই, তোমালোকে যিখিনি মেছেজ আজি পাবা, মই আশা কৰোঁ সেইখিনি তোমালোকে 10 গৰাকীক হ'লেও 20 গৰাকীক হ'লেও তোমালোকে স্প্ৰেড কৰিবলৈ চেষ্টা কৰিব লাগিব। বিকজ তোমালোক এতিয়া এডুকেটেড, তোমালোক গ্ৰেজুৱেশ্যন কৰিব গৈছা, এতিয়া তোমালোকে কলেজীয়া শিক্ষা লৈছা, আৰু যিখিনি মই কাভাৰ কৰিম সেইখিনি ক'ম। তাৰ উপৰি যদি তোমালোকৰ কিবা প্ৰশ্ন মনত জাগে, তোমালোকে মোক সুধিব পাৰা। এতিয়া আমাৰ মাইকী মানুহৰ তিৰোতাসকলৰ দুটা কেঞ্চাৰ, এটা হৈছে চাৰ্ভাইকেল কেঞ্চাৰ, এটা ব্ৰেষ্ট কেঞ্চাৰ। In short about the breast cancer, now this is the another common cancer in the female population. It is another common cancer which will have to be taken care of. The risk of developing breast cancer, what are the risks? We are female, we are prone to develop breast cancer, although sometimes the male also can suffer, but it is the female sex we are having the risk. Positive family history, yes, it is very, very important. If someone is of the first degree relative suffer from the breast cancer, then the other the female in the family should be aware and should go for the regular breast examination. One or more blood relative with breast or ovarian cancer, about 5 to 10% of the cases are due to genes inherited from the parents. It is now proved. Genetic predisposition, previous history of the radiation to the chest wall, early menarche, late menopause. These are some of the risk factors. Screening. Many young girls are unaware of the possibility of developing breast cancer as a young adult. Early detection can save life. Screening, no need to go to doctor immediately. You can do the self breast examination in the proper way. You will have to do. You should do regularly. You will have to do breast self examination, clinical breast examination. Whenever there is doubt, when you do the breast examination yourself, you will have to go to the healthcare provider. Mammography, ultrasound. These are the investigations. Even with the lowered rate of the breast cancer, always stay aware of your body. A breast self-examination is a checkup a woman can do at her own room. The best time to do a self-breast examination 3 to 5 days after the period starts. Because before the period there are some hormonal change, the breast become little heavy, there is some pain in the breast, this kind of minor ailment happen. So after the period is over, this is the best time to do the self-breast examination. If you have gone through menopause, do your examination on the same day every month. What to look for? How to do the self-breast examination. Painless lump. Painless lump, it cannot be seen if you see it, but if you see it, then we will go for the palpation part. In the breast or in the armpit, changes in the breast size or shape. If one breast is bigger than the other one, there should be some suspicion. What to look for? Nipple retraction or discharge. Any discharge from the nipple or the nipple is pulled in. If there is lump in the under surface, then that lump or that cancer area will pull the nipple inward. So nipple retraction.
Changes in the skin texture such as dimpling, puckering or skin that looks like an orange peel. Breast pain may also be a symptom as well, but I like to highlight that pain is a late feature in case of cancer. How to do the self-breast examination? It is not just casually. You are on your dress, then you just try to palpate touch your breast. It is not so casually. It should be very, very dedicated, and it should be in the proper way. You should do it confidently. You should be confident about your finding, what you are getting. So in your private room or in a room of your residence, then you just stand in front of a mirror, and you will have to strip the upper part of the clothing will have to be removed. Step 1 of the self-breast examination. Begin by looking at your breast in the mirror and your shoulders straight and your arms on your hip. Breast that are seen their usual size, shape and color. Breast that are evenly shaped without any visible or distortion or swelling. So if you see some changes in both the breasts, the suspicion should arise. If you see any of the following changes, bring them to the doctor's attention. Any dimpling, any puckering or any bulging of the skin. So that should not be too casual with the clothes on your body, but you will have to do it privately in your private rooms. Step 2, the same thing you will have to see in this position, that both the hand will be raised. Then you can see the changes in the breast, any presence of lump, any presence of difference in the color, any presence of puckering, any kind of discharge you can see. While you are at the mirror, gently squeeze each nipple between your finger and the thumb and check for the nipple discharge. This could be a milky or yellow fluid or blood, but it is not, I am again warning, it is not always cancer. There are other non-cancerous conditions also, there can be discharge from the nipple. So you should not be afraid if you see some kind of discharge from the nipple. So once you see it, you should consult the doctor. Breast cancer, again other myths. Having a risk factor or even several mean you will definitely get the breast disease. No, it just increases your chance. Your father's family history of the breast cancer does not affect your risk as much as your mother's. Your father's family history of the breast cancer is just as important as your mother's in understanding your risk. Wearing antiperspirant increases your risk of getting breast cancer? No. Caffeine causes breast cancer? No causal connection has been found between drinking caffeine and getting breast cancer. Annual mammograph expose you to so much radiation that they increase your breast cancer, but that is why the mammograph is not so commonly done. If we have got doubt on the ultrasound, we can do the excision biopsy. So many other tests can be done. In that case, we go for the mammography. The other options are available. So things are looking up. Death rate from the breast cancer have been declining since about 1990, but still then there are a lot of breast cancer cases, in part to better due screening and early detection, increased awareness and continually improving the treatment options. There are a lot of treatment of the breast cancer. So what you should do? Reduce your weight. Obesity is the root cause of many, many diseases. Do the exercise. The lifestyle management is the secret of the maintenance of health in all kind of disease and maintenance of health. Balanced diet. You will have to avoid all the unhealthy food, which always we talk to the adolescent girls. No need to go for junk food, fast food. It is you are doing crime to your body. শৰীৰৰ বিভিন্ন অংগ বিভিন্ন ধৰণৰ কেঞ্চাৰ আমাৰ অসমত যথেষ্ট পৰিমাণে হয়। সেয়েহে আপোনালোকে দেখিছে যে আমাৰ কেঞ্চাৰ হস্পিটেলবিলাক আমাৰ সকলো ফালে প্ৰত্যেক জিলাই জিলাই গঢ়ি তুলিছে। কিন্তু ডাঙৰ কথা হ'ল কি, এই কেঞ্চাৰ হস্পিটেলবিলাক কোটি কোটি টকা খৰচ কৰি গঢ়ি তাত ট্ৰিটমেণ্ট কৰিবলৈ যোৱাৰ আগতে, অৰ্থাৎ পেচেণ্টগৰাকীৰ কেঞ্চাৰ হোৱাৰ আগতে আমি কেঞ্চাৰ কেনেবাকৈ হ'ব নোৱাৰা কৰিব পাৰোঁ নেকি, সেইটোৱে আমাৰ উদ্দেশ্য হ'ব লাগে। আৰু বিদেশত দেখা গৈছে যে কিছুমান দেশত কিছুমান কেঞ্চাৰ একেবাৰে নাইকিয়া হৈ গৈছে, যেনেকৈ আমাৰ বৰ্ড স্মল পক্স পৃথিৱীৰ পৰা নাইকিয়া কৰিছে, পলিঅ' নাইকিয়া কৰিছে, ঠিক কিছুমান কেঞ্চাৰো নাইকিয়া কৰি দিব পাৰিছে। তেওঁলোকৰ এই কেঞ্চাৰ নাইকিয়া দিবৰ কাৰণে তেওঁলোকে মানুহবিলাক এৱেৰ কৰিছে আৰু স্ক্ৰিনিং কৰিছে।
নৰৱে, ডেনমাৰ্ক, ছুইডেন এই 3খন দেশত আপোনালোকে শুনি আচৰিত হ'ব এতিয়া এটাও কেঞ্চাৰ চাৰ্ভিক্স অৰ্থাৎ জৰায়ুৰ মুখৰ কেঞ্চাৰ বাইদেউ যিটো কথা কৈছিলে এটাও কেছ নাই। কিন্তু আমাৰ ইয়াত আপুনি আমাৰ হস্পিটেললৈ যদি যায় তেতিয়া দেখিব কমেও 10জন পেচেণ্ট আমাৰ কেঞ্চাৰ চাৰ্ভিক্সৰ আমাৰ তাত এতিয়াও পৰি আছে ষ্টেজ 3, ষ্টেজ 4। ষ্টেজ 1তো নাহে আমাৰ ওচৰলৈ, ষ্টেজ 2ত নাহে। কিন্তু আমাৰ যিটো উদ্দেশ্য হ'ব লাগে আমি ষ্টেজ 1লৈ নোযোৱাকৈ ষ্টেজ 0 বা তাৰ আগতে আমি নাইকিয়া কৰিব পাৰোঁ নেকি, যিটো বিদেশত কৰি দেখুৱাইছে উন্নত দেশসমূহে। কিন্তু আমাৰ ইয়াত সেইটো এতিয়ালৈকে হৈ উঠা নাই, কাৰণ আমি সজাগ নহওঁ। আমাৰ যিখিনি স্ক্ৰিনিং মেথড আছে, যিখিনি পৰীক্ষা কৰি আমি মানুহবিলাকৰ কেঞ্চাৰ আমি ডিটেকশ্যন বা কেঞ্চাৰ নাইকিয়া কৰিবৰ কাৰণে যিখিনি টেষ্ট আছে সেইখিনি আমি কৰিব পৰা নাই। সেইকাৰণে আজি এইটো এটা সুন্দৰ সুযোগ, বিশেষকৈ উঠি অহা প্ৰজন্মৰ ছাত্ৰ থকাবলৈ দৰকাৰ আছিলে, কাৰণ এইটো অকল এজন ছাত্ৰীৰে বা মহিলাগৰাকীৰ দায়িত্ব নহয়, ছাত্ৰ ছাত্ৰী সকলোৰে দায়িত্ব আমাৰ সমাজখন সুস্থ কৰি তোলাত। গতিকে সকলোৱে জানিব লাগে। মই বিশেষকৈ ভাবোঁ যে আমাৰ যিখিনি স্ত্ৰী ৰোগ কেঞ্চাৰ, মহিলাৰ কেঞ্চাৰ আছে সেইখিনিৰ বিষয়ে যদি তেওঁলোকৰ পৰিয়ালৰ মানুহখিনি, বিশেষকৈ যদি স্বামীজন বেছি সজাগ হয় তেওঁ আগতেই ধৰা পেলাব পাৰে। কিন্তু সেইটো আমাৰ ইয়াত হোৱা নাই। এইটো আপোনালোকে ভাবিছে যে এইটো আমি কেঞ্চাৰ, মহিলাৰ কেঞ্চাৰৰ কথা পাতিম, গতিকে মহিলাসকলে জানিব লাগে, সেইটো হ'ব লাগিছিলে। সেইটো হ'ব নালাগে। আমি সকলোৱে সমানে সজাগ হ'ব লাগে। মই ভাবোঁ যে মহিলাগৰাকী আমাৰ সমাজত অলপ তেওঁলোকে পাছ পৰি থাকে সকলো কথাতে। বিয়া বাৰু হোৱাৰ পিছত বহুত কিবা কিবি ৰেষ্ট্ৰিকশ্যন আহি যায়, সামাজিক নানান ধৰণৰ কথা থাকে, নিজৰ বেমাৰৰ কথা ক'বলৈ বেয়া পায়, লুকুৱাই ৰাখে। সেইবোৰৰ কাৰণে তেওঁলোকে দেৰিকৈ আমাৰ ওচৰলৈ আহে। কিন্তু তাৰ কাৰণে যদি সজাগ হয়, যে পৰিয়ালৰ বেলেগ মানুহখিনি সজাগ হয়, নিজৰ স্বামী বা নিজৰ পুত্ৰ, নিজৰ জীয়েক সেই আমাৰ ওচৰলৈ সোনকালে আহিব পাৰে। গতিকে যি কি নহওক কেঞ্চাৰ আমি হ'বলৈ দিব নালাগে। মোৰ কথাটো হ'ল যে অসমত কেঞ্চাৰ হস্পিটেল হ'ব নালাগে। কেঞ্চাৰ নোহোৱাকৈ যিবোৰ টেষ্ট আছে সেইবোৰ টেষ্ট কৰিবৰ কাৰণে গাঁৱে ভূঞে মানুহ যাব লাগে। আৰু তাৰ কাৰণে যিটো পইচাৰ দৰকাৰ সেই পইচাটো কেঞ্চাৰ হস্পিটেল বনোৱা পইচাতকৈ বেছি কম লাগে। অংকটো বুজি পাইছে? এখন কেঞ্চাৰ হস্পিটেলত বহুত হাজাৰ কোটি টকা দৰকাৰ হয় মেচিনে চব লগাই। কিন্তু সেইখিনি পইচা যদি আমি এখন ডিষ্ট্ৰিক্টত কেঞ্চাৰ স্ক্ৰিনিঙৰ কাৰণে লৈ যাওঁ তেতিয়াহ'লে কেঞ্চাৰ বেছিকৈ নহ'ব। গতিকে কথাবোৰ তেনেধৰণে আমি ভাবিব পৰা হ'ব লাগে। আৰু তাৰ কাৰণে আমি নিজকে সজাগ কৰি তুলিব লাগে। কিছুমান সৰু সৰু টেষ্ট, যেতিয়া পেচেণ্ট আমাৰ ওচৰলৈ আহে আমি ডাক্তৰ হিচাপে কিছুমান টেষ্ট কৰিবলৈ লিখি দিওঁ। বাইদেৱে যিখিনি টেষ্টৰ কথা ক'লে, পেপ স্মিয়াৰৰ কথা ক'লে, মেম'গ্ৰামৰ কথা ক'লে, আল্ট্ৰাচাউণ্ডৰ কথা ক'লে, সেইখিনি সাধাৰণতে আমাৰ পেচেণ্টবিলাক, আমাৰ ৰোগী আমাৰ ওচৰলৈ যেতিয়া আমি লিখিবলৈ অকণমান নিজে অকণ বেয়া পাওঁ, অকণ পইচা পাতিৰ কথা আছে। কিন্তু সেইখিনি টেষ্ট যদি চৰকাৰে অলপ বিনামূলীয়াকৈ দিব পাৰিলেহেঁতেন তেতিয়াহ'লে আমাৰ কেঞ্চাৰ নহ'লেহেঁতেন। আপোনালোকে জানে যে কেঞ্চাৰটো হোৱাৰ পিছত সেই পৰিয়ালটো, কেঞ্চাৰ পেচেণ্টগৰাকীৰ কথা মই নকওঁৱেই, কেঞ্চাৰ হোৱাৰ পিছত সেই পৰিয়ালটোৰ কি অৱস্থা হয়, কিমান টকা তেওঁলোকে খৰচ কৰিব লগা হয়, ইফালৰ পৰা ইফালে যাব লগা হয়, ৰেডিয়েশ্যন ল'ব লগা হয়, কেমো ল'ব লগা হয়, মানসিকভাৱে কিমান দুৰ্বল হয়। গতিকে আমি যাতে কেঞ্চাৰ আমাৰ সমাজৰ পৰা একেবাৰে নিৰ্মূল কৰিব নোৱাৰিলেও যাতে কমাব পাৰোঁ, তাৰ কাৰণে আমি সকলোৱে সজাগ হোৱা উচিত। তৃতীয় বিশ্বৰ এখন দেশ হিচাপে, সেই দেশৰ বাসিন্দা হিচাপে আমি বিভিন্ন সমস্যাৰ সৈতে মোকাবিলা কৰিবলগীয়া হয়। আৰু তাৰ ভিতৰত স্বাস্থ্যজনিত সমস্যাখিনি অতিকে গুৰুত্বপূৰ্ণ। এই স্বাস্থ্যজনিত সমস্যাবিলাকৰ কাৰণে এনেকুৱা হয় যে এজন মানুহৰ এটা ৰোগ ধৰা পৰাৰ লগে লগে সেই ঘৰখনেই আচলতে কাৰ্যত মৰি যায়। আৰু বিশেষকৈ কেঞ্চাৰৰ নিচিনা ৰোগৰ ক্ষেত্ৰত এই কথা বেছিকৈ সত্য। আমাৰ ইয়াৰ মাজতে বহুতো আছে যি হয়তো কেঞ্চাৰৰ সৈতে যুদ্ধ কৰি আছে। নিজৰ কেঞ্চাৰ নহ'ব পাৰে, ঘৰখনত কাৰোবাৰ হৈছে বোধ কৰোঁ। আৰু যিসকলে সেই যুদ্ধখন যুঁজিছে সেইসকলে উপলব্ধি কৰে। গতিকে শ্ৰুতি শিল্পী সমাজে আজি বছৰ বছৰ ধৰি যিটো এৱেৰনেছ ড্ৰাইভ অব্যাহত ৰাখিছে, সেই ড্ৰাইভটোৰ লগত আমি আমাৰ কানৈ মহাবিদ্যালয়খন জড়িত হৈ আছোঁ। আৰু এই সুবিধাটো তেখেতলোকে আমাৰ ছাত্ৰীসকলৰ বাবে বা আমাৰ মহিলা কৰ্মচাৰীসকলৰ বাবে ইমান ওচৰ চপাই আনিছে। সেয়েহে মই সকলোকে এই সুবিধা ল'বলৈ আহ্বান জনাইছোঁ আৰু শ্ৰুতি শিল্পী সমাজক কৃতজ্ঞতা জনাইছোঁ। সমাজৰ হৈ ৰীনা আহমেদ বাইদেউৰ দৰে যিসকল বিশিষ্ট বিশেষজ্ঞ আমাৰ ইয়ালৈ আহিছে, আমাৰ ছাত্ৰী, আমাৰ মহিলা কৰ্মচাৰী, শিক্ষকসকলৰ স্বাস্থ্যজনিত সমস্যা সম্পৰ্কে মুকলিভাৱে আলোচনা কৰিছে বা পৰীক্ষা নিৰীক্ষাৰ ব্যৱস্থা কৰিছে, এই সামগ্ৰিক
কাৰ্যকলাপৰ নিমিত্তে আমি তেখেতলোকৰ ওচৰত কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু শ্ৰুতি শিল্পী সমাজৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ। নমস্কাৰ। প্ৰথমতে আহক আমি বুজোঁ কেঞ্চাৰ হয় কি। কেঞ্চাৰ এনেকুৱা এটা ৰোগ হয় য'ত দেহাৰ কোষবোৰ আনকণ্ট্ৰলেবল হিচাপত বাঢ়ে আৰু দেহাত বিয়পি যায়, আৰু যেতিয়া স্তনত হয় তেতিয়া আমি তাক ব্ৰেষ্ট কেঞ্চাৰ বুলি কওঁ। কেঞ্চাৰ উৎপন্ন হ'ব পাৰে আমাৰ স্তনত গাখীৰ উৎপন্ন হোৱা ঠাইত বা গ্ৰন্থিত, যাক আমি ইংৰাজীত গ্লেন্স বুলি কওঁ, আৰু গাখীৰ খোৱা শিৰাত, আৰু তাৰ পৰা কাষলতিৰ তলত থকা লিম্ফ গ্লেণ্ড বুলি তাতো বিয়পি যায়, আৰু তাৰ পৰা গোটেই দেহাত অন্য অংগত বিয়পি যোৱা দেখা যায়। ব্ৰেষ্ট কেঞ্চাৰ আমাৰ ইমানেই কমন হয় যে দেখা গৈছে 2020 চনত এটা ষ্টাডিৰ মতে যে মেক্সিমাম পাৰ্টটো আপুনি দেখিছে শ্লাইডত 24.5% অকুপাই কৰিছে ব্ৰেষ্ট কেঞ্চাৰ। তাৰপিছত আহে আপোনাৰ কলৰেক্টাম, লাং কেঞ্চাৰ, চাৰ্ভিক্স ইউটেৰাছ, থাইৰইড কেঞ্চাৰ, ইউটেৰাইন কেঞ্চাৰ ইত্যাদি। ই ইমানেই কমন যে দেখা গৈছে 10 গৰাকী মহিলাৰ মাজত এগৰাকী প্ৰায় ব্ৰেষ্ট কেঞ্চাৰ ধৰা পৰেই। আৰু অথনি ৰীনা আহমেদ বাইদেৱে কৈছিলে যে পুৰুষো ইয়াৰ পৰা হাৰি যাব পৰা নাই। দেখা গৈছে যে 138 মহিলাগৰাকীৰ মাজত এজন পুৰুষো ধৰা পৰিছে ব্ৰেষ্ট কেঞ্চাৰৰ পৰা ছাফাৰ কৰি থকা। এতিয়া আহক আমি ডিছকাছ কৰোঁ কোনবিলাক মহিলাগৰাকী কেঞ্চাৰ হ'ব পাৰে। কেঞ্চাৰৰ ৰিস্ক হৈছে দুটা টাইপৰ, এটা হৈছে আনকণ্ট্ৰলেবল, আমি যিমানে চেষ্টা কৰোঁ কেঞ্চাৰ তেওঁলোক হৈ যায় তেওঁলোকৰ, আৰু এটা হৈছে কণ্ট্ৰলেবল ৰিস্ক ফেক্টৰ্ছ। আনকণ্ট্ৰলেবল ৰিস্ক ফেক্টৰ্ছৰ ভিতৰত প্ৰথম পৰে আপোনাৰ পজিটিভ ফেমিলি হিষ্ট্ৰী, মানে যাৰ কৰ্কট ৰোগটো বংশগত, কাৰোবাৰ যদি মাহী বা মাক বা বাইদেউ বা ভণ্টিৰ যদি আছে তেওঁলোকৰ কেঞ্চাৰ হোৱাৰ ৰিস্কটো বহুত বাঢ়ি যায়। দ্বিতীয়টো হৈছে আপোনাৰ এটা জিন এটা আছে BRCA1 বা BRCA2, এইটো যোনবিলাক মহিলাগৰাকীৰ গাত যদি আছে তেওঁলোকৰ ৰিস্কটো বহুত বাঢ়ি যায়। তৃতীয়টো হৈছে যদি কেতিয়াবা আগতে তেওঁলোকে ৰেডিয়েশ্যন লৈছে বুকুৰ এৰিয়াত, তেওঁলোকৰো ব্ৰেষ্ট কেঞ্চাৰৰ ৰিস্কটো বহুত বাঢ়ি যায়। যাৰ যোনবিলাক মহিলাৰ মাহেকীয়াটো প্ৰথমবাৰ যেতিয়া হৈছিলে বহুত কম বয়সত হৈছে তেওঁলোকৰ ৰিস্ক বাঢ়ি যায়। আৰু লগতে এইটোও দেখা গৈছে যে যোনবিলাক মহিলাগৰাকী মাহেকীয়াটো ৰখোঁতে বহুত বয়স হৈ গৈছে তেওঁৰো ব্ৰেষ্ট কেঞ্চাৰৰ ৰিস্কটো বহুত বাঢ়ি যায়। আৰু কণ্ট্ৰলেবল ৰিস্ক ফেক্টৰ্ছত প্ৰথম আহিছে অবেচিটি। অবেচিটি অকল ব্ৰেষ্ট কেঞ্চাৰ বুলিয়ে নহয়, বহুত কেঞ্চাৰৰ কাৰণে সি এটা বহুত ডাঙৰ ৰিস্ক ফেক্টৰ হয়। যদি দেখা গৈ যিবিলাক মাইকী মানুহৰ প্ৰথম সন্তান হওঁতে বহুত বয়স হৈ গৈছে তেওঁলোকৰ ৰিস্কটো বাঢ়ি যায়, বা যিবিলাক মহিলাৰ এটাও যাৰ সন্তান নাই তেওঁলোকৰো বহুত ৰিস্কটো বাঢ়ি যায়। আৰু এলকহল আৰু এটা এনেকুৱা কমন বস্তু হয় যোনটো অকল ব্ৰেষ্ট কেঞ্চাৰ বুলিয়ে নহয়, বহুত কেঞ্চাৰত ই এজ এ ৰিস্ক ফেক্টৰ বুলি আমি কনচিডাৰ কৰোঁ। এতিয়া দেখা গৈছে যে বহুত সৰু ছোৱালী আছে যোনে ভাবিবও নোৱাৰে যে মোৰ কেতিয়াবা ব্ৰেষ্ট কেঞ্চাৰ হ'ব নেকি, কিন্তু নহয়, ব্ৰেষ্ট কেঞ্চাৰ ইমানেই কমন হয় যে সৰু ছোৱালীটো আমি বহুত দেখা পাইছোঁ। সেইকাৰণে আমি যদি আৰ্লি ডিটেক্ট কৰিব পাৰোঁ, আৰম্ভণিতে যদি আমি ধৰিব পাৰোঁ, আমি বহুতৰে জীৱন আমি বচাব পাৰিম। কেঞ্চাৰ বুলি ক'লে আমাৰ সকলোৰে ভয় লাগে। কথাটো কেঞ্চাৰ শব্দটো শুনিলেই যেন কিবা এটা ডাঙৰ বেমাৰ, ভয় লগা বেমাৰ, সেইটো হয় এনেকুৱা। কিন্তু কেঞ্চাৰ যদি আমি আগতীয়াকৈ ধৰা পেলাব পাৰোঁ, সকলোৱে কৈছে তেতিয়া সেই মানে কেঞ্চাৰ বহুত মানে আমি ভালকৈ ট্ৰিটমেণ্ট কৰিব পাৰোঁ। কেঞ্চাৰ এণ্ডোমেট্ৰিয়াম কি হয়? আমি অলপ তাৰ বাবে আমি আমাৰ ইউট্ৰাছ, মানে সকলো মহিলাৰ এটা গুৰুত্বপূৰ্ণ অংগ, ডেট ইজ দ্য ইউট্ৰাছ বা জৰায়ু, আমি তাৰ বিষয়ে অলপ জানিব লাগিব। মেমে ব্ৰেষ্ট কেঞ্চাৰৰ কথা কৈছে, চাৰ্ভাইকেল কেঞ্চাৰৰ কথা কৈছে, কিন্তু আজিকালিৰ দিনত কি হৈছে এণ্ডোমেট্ৰিয়েল কেঞ্চাৰ যোনটো মানে জৰায়ু কেঞ্চাৰ হয় সেইটো লাহে লাহে বাঢ়ি আহিছে দেখা গৈছে। তাৰ কাৰণে আমি অকণমান এণ্ডোমেট্ৰিয়েল কেঞ্চাৰটোৰ বিষয়ে জানিবলৈ হ'লে আমি আমাৰ একচুৱেল জৰায়ুটোনো কি বস্তু, জৰায়ুৰ অলপ পাৰ্টছ কেইটামান অকণ জানিব লাগিব। জৰায়ু কি হয়? দেট ইজ আ ৱুমেন্স, এটা গৰ্ভ, এগৰাকী মহিলাৰ যোনটো গৰ্ভ বুলি কয়, সেইটো হৈছে
তাৰ কেইটামান পাৰ্টছ থাকে এইটো গোটেইটো ইউট্ৰাছ বুলি কয় এইটো ফেলপিয়ান টিউব হয় এইটো অভেৰি যোনটো ডিম্বাক হয় বুলি কয় আৰু এই থিন লাইনিং যোনটো থাকে ভিতৰত এইটো আমি এণ্ডমেট্ৰিয়াম বুলি কওঁ আৰু এই বাহিৰৰ যোনটো প্ৰপৰ্শ্যন হয় সেইটো ইউট্ৰাছৰ মায়'মেট্ৰিয়াম আৰু এণ্ডমেট্ৰিয়েল কেঞ্চাৰ হৈছে আপোনাৰ যদি কেঞ্চাৰটো এই এণ্ডমেট্ৰিয়াম এই থিন লাইনিং যোনটো আমাৰ মাহেকীয়া সময়ত মাহে মাহে ওলাই যায় প্ৰত্যেকগৰাকী মহিলাই গম পাইছে মাহেকীয়া হ'লে কিমান ব্লিডিং হয় কিন্তু ব্লিডিঙত আমাৰ কি ওলায় এটা পাৰ্ট অফ দ্য এণ্ডমেট্ৰিয়াম এই পাৰ্টটো শ্বেড হৈ ওলাই গৈ থাকে এই পাৰ্টটো চ' ইয়াৰ যদি কেঞ্চাৰ হয় তাক আমি এণ্ডমেট্ৰিয়েল কেঞ্চাৰ বুলি কওঁ ঠিক আছে আৰু খুব ৰেয়াৰলি ইয়াত আমাৰ মাংসত যোনটো ইউট্ৰাছৰ মেইন মাছলকেইটাতো কেঞ্চাৰ হ'ব পাৰে এইটো জাষ্ট 5% অফ দ্য ইউট্ৰাইন কেঞ্চাৰ হয় চ' আমি যেতিয়া মানুহে কয় জৰায়ু কৰ্কট ৰোগ বা জৰায়ু কেঞ্চাৰ আমি বিশেষকৈ এণ্ডমেট্ৰিয়েল কেঞ্চাৰৰ বিষয়ে কওঁ চ' এণ্ডমেট্ৰিয়েল কেঞ্চাৰনো এটা বিষয়ে জানিবলৈ হ'লে ইট ইজ দ্য মষ্ট কমন গাইনকলজিকেল মেলিগনেঞ্চি ৱৰ্ল্ড ৱাইড মানে এগৰাকী মহিলাৰ গাইনী যোনটো ইউট্ৰাছ অভেৰি তাৰ ভিতৰত গোটেই ৱৰ্ল্ডত এফ্লুৱেণ্ট ছ'চাইটিজত US UK সেইবিলাকত মানে 1 নম্বৰত আছে কিন্তু এতিয়া মানে লাহে লাহে বাঢ়ি গৈছে ইণ্ডিয়াতো বাঢ়ি গৈছে Fourth common cancer in women worldwide. 6th leading cause of cancer-related mortality. Lifetime risk of developing তোমাৰ মোৰ সকলোৰে এজনী এগৰাকী মহিলাৰ lifetime risk মানে আমাৰো হ'ব পাৰে তোমাৰো হ'ব পাৰে এইটো আমি মানে গ্যাৰান্টি দিব নোৱাৰো যে আমাৰ নহয় বুলি কেঞ্চাৰ after 10 years 20 years আমাৰো endometrial cancer হ'ব পাৰে we are also at risk that risk is 2 to 3% So India দেখা গৈছে যে ব্ৰেষ্ট কেঞ্চাৰ চাৰ্ভাইকেল কেঞ্চাৰ তাৰপিছত অভেৰিয়ান কেঞ্চাৰ ইউট্ৰাইন কেঞ্চাৰটো অলপ কম আছে কিন্তু মানে এতিয়া যিহেতু মানে আমাৰ লাইফষ্টাইল চেঞ্জ হৈছে লাইক আমি আগৰ নিচিনাকৈ কাম নকৰোঁ বেছি অলপ মানে আমাৰ লাইফষ্টাইল মডিফিকেশ্যন হৈছে অলপ ঘৰত বহি পঢ়া শুনা কৰি লেপটপ চেপটপ এইবিলাকৰ বিষয়ে বেছি নকওঁ কিন্তু মানে সেইটো কাৰণে আমাৰ লাইফষ্টাইল চেঞ্জ হোৱাৰ কাৰণে আমাৰ এণ্ডমেট্ৰিয়েল কেঞ্চাৰৰ হেৰিটো বাঢ়ি গৈছে ইনচিডেঞ্চটো এণ্ডমেট্ৰিয়েল কেঞ্চাৰ কাৰ হ'ব পাৰে মেক্সিমাম আমি ক'লে এতিয়া কওঁ প্ৰপ'জ মেন'প'জেল ওমেন বুলি কওঁ যাৰ মানে মেন্সটো শেষ হৈ গৈছে যেনেকৈ মাহেকীয়া আৰম্ভ হয় শান্তি হয় কিন্তু প্ৰপ'জ মেন'প'জেল মানে মাহেকীয়া যেতিয়া একেবাৰে শেষ হৈ যায় এৰাউণ্ড এগৰাকী মহিলাৰ মেন্স শেষ হয় এৰাউণ্ড 45 years 50 yearsৰ ভিতৰত মানে মেন্সটো শেষ হৈ যায় তাৰপিছত যেতিয়া পষ্ট মেন'প'জ সেই ষ্টেটটোক আমি পষ্ট মেন'প'জ বুলি কওঁ যেতিয়া সেইটো ষ্টেট পাৰ হৈ যায় তাৰপিছত মানে যদি মহিলাগৰাকীৰ যিটো কেঞ্চাৰ হয় এণ্ডমেট্ৰিয়ামত সেইটো চবতছে বেছি মানে 80% মহিলা আফটাৰ মেন'প'জহে এণ্ডমেট্ৰিয়েল কেঞ্চাৰ হয় আমি তোমালোকক কিয় কৈ আছোঁ বিকজ তোমালোকৰ মা তোমালোকৰ ঘৰৰ ওচৰ চুবুৰীয়া আইতা কোনোবা খুৰা খুৰী কাৰোবাৰ হ'ব পাৰে এইটো এণ্ডমেট্ৰিয়েল কেঞ্চাৰ চ' আমি জনা উচিত বা 45 yearsৰ আগতে আমাৰো হ'ব পাৰে সেইটো আমি মানে আমি আৱেৰ হোৱা উচিত মানে সজাগ হোৱা উচিত তো আৰু মানে কাৰ হ'ব পাৰে সেইটোৱে ক'লোঁ পষ্ট মেন'প'জ বিশেষকৈ তাৰ আগত পেৰি মেন'প'জ মানে মাহেকীয়া শেষ হোৱাৰ আগৰ যিটো 2-3 বছৰ আৰু প্ৰি মেন'প'জ মানে আজি যাৰ মেন্স হৈ আছে তেওঁলোক প্ৰি মেন'প'জ বুলি তাৰপিছতে এণ্ডমেট্ৰিয়েল কেঞ্চাৰ বিষয়ে জানিব হ'লে অকণমান আমি আমাৰ মেন্সত আমাৰ কি হয় আমাৰ যেতিয়া মাহেকীয়া হয় আমাৰ তাত কি হয় সেইটো আমি এবাৰ জানিব লাগিব বিশেষ একো নকওঁ আমাৰ দুটা ইম্পৰ্টেণ্ট হৰম'ন আছে বডিত দেট ইজ দ্য এষ্ট্ৰজেন এইটো ৰঙাকৈ চিন কৰা আছে এষ্ট্ৰজেন আৰু এইটো প্ৰজেষ্টৰন আৰু এইখন হৈছে আমাৰ ছাপ'জ এণ্ডমেট্ৰিয়ামখন যোনখন তলত দেখিছা এইখন এণ্ডমেট্ৰিয়ামখন যেতিয়া মাহেকীয়া হয় এণ্ডমেট্ৰিয়ামখন ছিঙি ভাঙি ওলাই যায় এটা পাৰ্ট অফ দ্য এণ্ডমেট্ৰিয়াম তাৰপিছতে লাহে লাহে এষ্ট্ৰজেনৰ প্ৰভাৱত এণ্ডমেট্ৰিয়ামখন গ্ৰ' কৰিব ষ্টাৰ্ট কৰে আৰু যেতিয়া এটা টাইমত অভিউলেশ্যন বুলি এটা হয় অভিউলেশ্যনৰ পিছত প্ৰজেষ্টৰন ৰিলিজ হয় আৰু প্ৰজেষ্টৰনে এণ্ডমেট্ৰিয়ামখন গ্ৰ' কৰাত মানে মেইনটেইন কৰাত হেল্প কৰে আৰু যেতিয়া প্ৰজেষ্টৰন কমি যায় বডিত তেতিয়া আমাৰ আকৌ মেন্স হয় এনেকুৱা হয় যেনে ছাপ'জ তুমি এখন ঘাঁহনি ইমেজিন কৰা বৰষুণ দিছে ঘাঁহনিখন বাঢ়ি বাঢ়ি গৈ আছে যেতিয়া আমি কোৰ লগাই এখন কাটি দিলোঁ ঘাঁহনিখন সমান হৈ গ'ল তেনেকুৱাই যেতিয়া মানে বৰষুণ দিছে মানে কি হ'ল আমাৰ এষ্ট্ৰজেনৰ প্ৰভাৱত ঘাঁহনিখন বাঢ়ি বাঢ়ি গৈ আছে বাঢ়ি গৈ থাকিলে এখন জংঘল হৈ যাব তেনেকুৱাই এষ্ট্ৰজেনৰ প্ৰভাৱত এণ্ডমেট্ৰিয়ামখন গ্ৰ' কৰি থাকিলে
হাইপাৰপ্লেছিয়া তাৰপিছতে কেঞ্চাৰ হোৱাৰ চান্স থাকে সেইটো প্ৰজেষ্টৰনে যোনটো মেইনটেইন কৰে যদি আমাৰ গাত প্ৰজেষ্টৰৰ লেভেল কমি গৈছে বা এষ্ট্ৰজেনৰ লেভেল বাঢ়ি গৈছে তেতিয়া আমাৰ এণ্ডোমেট্ৰিয়েল কেঞ্চাৰ হোৱাৰ চান্স বেছি হয় তো এইটোৱে দ্য মেইন কালপ্ৰিট ফৰ এণ্ডোমেট্ৰিয়েল কাৰ্চিনোমা যদি ক'ব যাওঁ এষ্ট্ৰজেন বুলি কয় হৰমনটো কাৰ ৰিস্ক ফেক্টৰ্ছ কাৰ বেছি মানে এণ্ডোমেট্ৰিয়েল কেঞ্চাৰ হোৱাৰ চান্স তো আৰ্লি মেনাৰ্জি মানে সোনকালে শান্তি হৈছে নৰ্মেলি এগৰাকী ছোৱালীৰ 12 ইয়াৰ্ছ 13 ইয়াৰ্ছত শান্তি হ'ব লাগে কিন্তু তাৰ যদি 8 বছৰ 9 বছৰতে ষ্টাৰ্ট হৈ গৈছে ডেট মিনছ তোমাৰ বহুত দিনলৈকে তোমাৰ মেন্স হোৱাৰ হেৰি থাকিব এষ্ট্ৰজেনৰ আমাৰ বডিত বেছিকৈ হয় সোনকালৰ পৰা আৰম্ভ হ'ব বা লেট মেনপজ চ' নৰ্মেলি এগৰাকী মহিলাৰ 50 ইয়াৰ্ছ 47 ইয়াৰ্ছত মেনপজ হ'ব লাগে কিন্তু যদি মানুহগৰাকী 55 ইয়াৰ্ছ 56 ইয়াৰ্ছলৈকে মেন্স হৈয়ে আছে তেওঁলোক ৰিস্ক ফেক্টৰ্ছত থাকে বা মেন্স হৈয়ে আছে মানুহগৰাকী গমেই পোৱা নাই ব্লিডিং হৈ আছে গম নাপায় বা নালিপেৰিটি মানে কি হয় ল'ৰা ছোৱালী নোহোৱা বা ল' পেৰিটি ছাপ'জ এটা ল'ৰা হোৱা বা বাচ্চা নথকা মানুহ আৰু আজিকালি লাইফষ্টাইল মডিফিকেশ্যনৰ হোৱাৰ কাৰণে আমাৰ এটা বহুত কমন মানে এটা বেমাৰ খুব কমন হৈ গৈছে যোনটো আমি কওঁ PCOD বুলি ছাপ'জ 30% অফ দ্য গাৰ্লছ উইল বি হেভিং PCOS জনা নজনা হেৰি PCO মানে পলিচিষ্টিক অভেৰী ডিজিজ যাৰ কাৰণে য'ত মানে আমাৰ বডিত এষ্ট্ৰজেনটো বাঢ়ি যায় এষ্ট্ৰজেনৰ সেই বঢ়াৰ কাৰণে আমাৰ এণ্ডোমেট্ৰিয়েল হাইপাৰপ্লেছিয়া এণ্ডোমেট্ৰিয়েল কেঞ্চাৰ হোৱাৰ চান্স থাকে ডেট মিনছ তোমাৰ যদি PCO আছে দেন ইউ আৰ এট ৰিস্ক 2 to 3% তোমাৰ চান্স থাকে কি তুমি নেক্সট আফটাৰ 10 ইয়াৰ্ছ 20 ইয়াৰ্ছ তোমাৰ এণ্ডোমেট্ৰিয়েল কাৰ্চিনোমা হ'ব পাৰে শ্ৰুতি শিল্পী সমাজক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ মই বিশেষকৈ দীঘলীয়াকৈ মই একো ক'ব বিচৰা নাই যিহেতু এইটো এৱাৰনেছ প্ৰগ্ৰেম কৰা হৈছে মই বিচাৰিছোঁ এৱাৰনেছ প্ৰগ্ৰেম মানে হ'ল সজাগতা প্ৰগ্ৰেম তোমালোকক উঠি অহা প্ৰজন্মখিনিক ইয়াতে আজি সকলোকে আমন্ত্ৰণ কৰা হৈছে আমাৰ ৰীণা বাইদেউ ইমান বিজি স্কেডুলৰ মাজত আহি পেলাই তোমালোকক 3-4 ঘণ্টা টাইম দিছে গতিকে তোমালোকে বাইদেউ ইমান ধুনীয়াকৈ কথাখিনি কৈছে চাৰ্ভাইকেল কেঞ্চাৰৰ ওপৰত ব্ৰেষ্ট কেঞ্চাৰৰ ওপৰত মই তোমালোকক এইটোৱে ৰিকুৱেষ্ট কৰিছোঁ বাইদেউ যে তোমালোকক ইমানখিনি জ্ঞান দিলে তোমালোকে সেইখিনি জ্ঞান যাতে লগত লৈ যোৱা আৰু লগত লৈ গৈ পেলাই তোমালোকে যাতে সজাগ হোৱা তোমালোকে অকল নিজৰ কাৰণে সজাগ নহয় তোমালোকে নিজৰ ঘৰৰ মানুহৰ কাৰণেও যাতে সজাগ হোৱা আজি তোমালোকে যে এই প্ৰগ্ৰামটো তোমালোকে এটেণ্ড কৰিছা এটেণ্ড কৰি পেলাই তোমালোকে কিমানজনে কোৱাচোন তোমালোকে ঘৰত গৈ কথাখিনি ক'বাকৈ কিমানজনে ক'বানে নাই চোৱা সজাগতা প্ৰগ্ৰাম কৰা হৈছে সজাগত হ'বলৈ তাৰ পৰা যাতে তোমালোকৰ ভৱিষ্যতটো ভাল হয় তোমালোকে সেইটো চেষ্টা কৰা তোমালোকে ট্ৰিটমেণ্ট পাৰপাছ ইমান জানিব নালাগে কিন্তু বাইদেউ ইমান ধুনীয়াকৈ কথাখিনি ক'লে কি ৰিস্ক ফেক্টৰ আছে কি নাই কেনেকৈ চিমটমছবিলাক হয় সেইবিলাক তোমালোকে জনাটো বহুত জৰুৰী অকল ইয়াতে আহিলা নাই আমাক ছাৰহঁতে কৈছে আমাৰ প্ৰিন্সিপাল ছাৰে কৈছে নগ'লে নহ'ব সেইকাৰণে আমি আহিছোঁ সেইটো কথাৰ কাৰণে এইখন প্ৰগ্ৰাম কৰা হোৱা নাই এইখন প্ৰগ্ৰাম কৰা হৈছে কাৰণ তোমালোকে যদি আজি যদি 50 জন আছা এটলিষ্ট তোমালোকে যদি গৈ পেলাই 500 জনক যাতে এই জ্ঞানখিনি দিব পাৰা তোমালোকে সেইটো চেষ্টা কৰা আৰু চাৰ্ভাইকেল কেঞ্চাৰৰ ওপৰত মই জাষ্ট দুটা কথাই ক'ব বিচাৰিছোঁ চাৰ্ভাইকেল কেঞ্চাৰ এনেকুৱা এটা বেমাৰ এই গোটেই ঘৰখনে মানুহৰ লাইফটোতো যাব গোটেই ঘৰখনে ধ্বংস কৰি পেলায় কিন্তু চাৰ্ভাইকেল কেঞ্চাৰৰ এটা বহুত ভাল কথা আছে কি আমি ইয়াক অতি সহজে প্ৰিভেণ্ট কৰিব পাৰোঁ বাধা দিব পাৰোঁ আৰু সেই বাধাটো কেতিয়া দিব পাৰি যেনেকৈ পলিঅ' ভেকচিন দিয়া যায় পলিঅ' ভেকচিন দি পেলাই আমাৰ দেশৰ পৰা পলিঅ'টো অলমষ্ট নাইকিয়া কৰা হৈছে স্মল পক্স নাইকিয়া হৈ গৈছে গতিকে চাৰ্ভাইকেল কেঞ্চাৰো আমাৰ সমাজৰ পৰা যাবগৈ যদি আমি ভেকচিনটো যদি দিব পৰা যায় মই শ্ৰুতি শিল্পী সমাজক এটা অনুৰোধ কৰিব বিচাৰিছোঁ যিহেতু তেওঁলোকে এই এৱাৰনেছ প্ৰগ্ৰামটো কৰিছে তেওঁলোকে যদি নিজৰ কলেজখনকে হওক চাৰ্ভাইকেল কেঞ্চাৰৰ যদি ভেকচিনকেইটা যদি দিয়াই দিব পাৰিলে হয় কাৰণ এইটো বহুত এক্সপেঞ্চিভ হয় আমাৰ গভৰ্ণমেণ্টে এতিয়ালৈকে তাৰ ওপৰত একো মানে লোৱা নাই ষ্টেপ টোটেল আমাৰ বৰ্তমান দেশত গোটেই ৱৰ্ল্ডতে দুটা ভেকচিন আছে চাৰ্ভাইকেল কেঞ্চাৰৰ ওপৰত এটা হ'ল গাৰ্ডাচিল আৰু এটা হ'ল আপোনাৰ চাৰ্ভাৰিক্স হ'ল বাইভেলেণ্ট ভেকচিন তাতে দুটা HPV মেইনলি হ'ল কি HPV ভাইৰাছটো কি হয় হিউমেন পেপিলোমা ভাইৰাছ সেইটো বহুত কমন ভাইৰাছ হয় 130টা তাৰ স্পেচিছ আছে ষ্ট্ৰেইন আছে তাৰে ভিতৰত 30টামান ষ্ট্ৰেইন মানে মানুহৰ কেঞ্চাৰ কৰিব পাৰে তাৰে ভিতৰত ষ্ট্ৰেইন 16 আৰু 18
হাই ৰিস্ক বুলি কোৱা হয় আৰু মেক্সিমাম চাৰ্ভাইকেল কেঞ্চাৰ পেচেণ্টত সেইটোৱে পোৱা যায় আৰু দুটা আছে 6 আৰু 11 সেইটো আমাৰ নৰ্মেলি যোনবিলাক ৱাৰ্ড বুলি কয় চাব ৱাৰ্ড আমাৰ ৱাৰ্ড মানে আপোনাৰ এই ফুলকবিৰ যে হয় যে মাংসৰ টাইপত বাঢ়ি আহে সেইটো বিনাইন বুলি কয় সেইটো কেঞ্চাৰাছ নহয় কিন্তু সেইটো বহুতৰে হয় সেক্সুৱেলি ট্ৰান্সমিটেড ডিজিজ বুলিয়ে কয় চ' চাৰ্ভাৰিক্স ভেকচিনত কি কৰা হয় আপোনাৰ বাইভেলেণ্ট ভেকচিনত 6 আৰু 11 ষ্ট্ৰেইনৰ এগেইনষ্টৰ ভেকচিনটো হয় আৰু আপোনাৰ কোৱাড্ৰিভেলেণ্ট ভেকচিনটো আপোনাৰ গাৰ্ডাছিল তাতে আপোনাৰ 4টা ষ্ট্ৰেইনে থাকে 6, 11, 16, 18 তো এই ভেকচিন কেইটা এতিয়া কি কৰা হৈছে 9 বছৰৰ পৰা 12 বছৰীয়া ছোৱালীক দিয়া হয় আমাৰ সমাজখনে বহুতে এইটো কথা নাজানে আপোনালোকক কওঁ যদি আপোনালোকৰ যদি ছোৱালী আছে কাইণ্ডলি দিব কাৰণ মই নিজৰ ছোৱালীজনীকো দিম একেটা দিনতে তাই এতিয়া 10 বছৰ হৈছে কাইণ্ডলি দিয়াব কাৰণ সেইখিনিৰ পৰা আমি ছোৱালীজনীৰ জীৱনটো বচাব পাৰিম এখন ঘৰ বচাব পাৰিম আৰু এই ভেকচিনটো আপোনাৰ 9 পৰা 12 বছৰলৈকে দিয়া হয় 15 বছৰলৈকে দিয়া হয় সেক্সুৱেল এক্সপ'জাৰৰ আগতে সেইটো আপোনাৰ 3টা ড'জত থাকে এটা 0 ড'জ বুলি ধৰা হয় এটা এমাহৰ পিছত দিয়া হয় আৰু থাৰ্ড ড'জটো 6 মাহৰ পিছত দিয়া হয় সেইটো চাৰ্ভাৰিক্স ভেকচিন তাতে অকল আপোনাৰ 16 আৰু 18টো কাভাৰ কৰা হৈছে হাই ৰিস্কত আৰু এটা গাৰ্ডাছিল ভেকচিন য'ত 4টা ষ্ট্ৰেইনে কাভাৰ কৰা হৈছে তাৰমানে বিনাইন এইবিলাক ৱাৰ্ড জাতীয় ইনফেকশ্যনবিলাকো নহ'ব তো কোৱাড্ৰিভেলেণ্ট ভেকচিনটো বেছি ইফেক্টিভ হয় আৰু 100% ইফেক্টিভ হয় আজিলৈকে যিমানে লৈছে তেওঁলোকে এতিয়ালৈকে ষ্টাডি মতে কিন্তু কেঞ্চাৰ হোৱা নাই গতিকে মই সেইকাৰণে যদি কোনোবা যদি NGO যদি আপোনালোকে যদি চেষ্টা কৰে যদি বিনামূলীয়াকৈ যদি ভেকচিনকেইটা ছোৱালীখিনিক দিব পাৰিলে হয় তেতিয়াহ'লে সমাজখনত বহুতখিনি উন্নতি হ'ব কাৰণ এইকেইটা ভেকচিনৰ প্ৰত্যেকটা ভেকচিন কষ্ট এৰাউণ্ড 3,000 মান পৰে সেইকাৰণে 3টা ড'জত আপোনাৰ 6 মাহৰ ভিতৰত 9,000 টকা পৰি যাবগৈ যদি কোনোবা যদি আপোনালোকে যদি শিল্পী শ্ৰুতি সমাজে যদি চেষ্টা কৰি পেলাই এইটো যদি ভেকচিনটো দিয়াব পাৰিলে হয় তেতিয়াহ'লে এই এৱাৰনেছ প্ৰগ্ৰামটো আৰু ফ্ৰুটফুল হ'বগৈ গতিকে সেইখিনিয়ে মই কৈ পেলাই আজি কথাখিনি সামৰিছোঁ আৰু মই সকলোকে অনুৰোধ কৰিছোঁ ইয়াতে যিমানখিনি আছে উপস্থিত তেওঁলোকে গৈ পেলাই এটলিষ্ট এই কেঞ্চাৰৰ এগেইনষ্টত সমাজখনক যাতে অলপ জাগ্ৰত কৰি তোলে কাৰণ কেঞ্চাৰে গোটেই ঘৰখনৰ মানুহৰ জীৱনটো লৈ শাৰীৰিক মানসিক অৰ্থনৈতিকভাৱে সকলোখিনি ধ্বংস কৰি পেলায় গতিকে যিমানখিনি পৰা যায় মই এই নৱ প্ৰজন্মৰ এই ছোৱালীখিনিকে কৈছোঁ কাৰণ তোমালোকে যদি ষ্টেপ নোলোৱা পিছৰখিনি কোনে কৰিব গতিকে তোমালোকে এতিয়াৰ পৰা আজি যাতে এই সজাগতা প্ৰগ্ৰামটো তোমালোকে এটেণ্ড কৰি ইয়াৰ পৰা যাতে অলপ ভেলুৱেবল আদৰ্শ অলপ লৈ যাব পাৰা সেইটো তোমালোকে চেষ্টা কৰা কাৰণ তোমালোকৰ কাৰণে এইখন প্ৰগ্ৰাম আজি এৰেঞ্জ কৰা হৈছে ইয়াতে সকলোৱে ব্যস্ত মানুহ তেওঁলোকে আহি পেলাই নিজৰ টাইম দিছে গতিকে তোমালোকে সেই কথাখিনি এটলিষ্ট তোমালোকে মূল্য দিবা আৰু মই আশা ৰাখিছোঁ তোমালোকে গৈ পেলাই এজন পিছলৈকে সুনাগৰিক হৈ পেলাই সমাজৰো সেৱা যাতে কৰিব পাৰা তোমালোকে হয়তো জানা যে মই আজি যিটো আলোচনাৰ বিষয় এইটো হৈছে স্পেচিফিকেলি অন ব্ৰেষ্ট কেঞ্চাৰ এৱেৰনেছ আৰু মই নিজে এগৰাকী ব্ৰেষ্ট কেঞ্চাৰ চ' দে চে ছাৰ্ভাইভাৰ 2014 চনত মোৰ ধৰা পৰিছিল and there are certain things that I would like to tell the girl students for your awareness. First thing is that যিবিলাক ৰিস্ক ফেক্টৰৰ কথা কৈছে সেই ৰিস্ক ফেক্টৰবিলাক হয়তো এটাও মোৰ নাছিলে except for the fact that I had one child only at that time and he was born quite late. I was 33 when my first child was born and he's the only child I have. Other than that jikhini koise lifestyle etc. I have a very restricted lifestyle even then. I always used to take a very balanced diet. My weight was very my ideal weight. I was only 57 when I was diagnosed. I did not have any bad habits. I do not smoke. I do not drink. I do not stay up late. So, jikhini lifestyle diseases or lifestyle or kotha koise hiblak asolte beya habit etao mor nasile. But I don't know really what caused that because I breastfed my child also for quite a long time. 2.5 years I breastfed my child although I'm a working woman. Tathapitu kyo mane hol hitu hoyto madam hote janibo. I really don't know what was the risk factor in my case. So jiki nohok the only symptom in my case was that I was losing weight for about 8 to 10 months before the diagnosis. I was losing weight without any reason.
I said I was always of the ideal weight, so I never had to go on a dieting or anything, but I was losing weight for an unexplained reason. And I was in fact feeling very happy about it, because everyone in college, everywhere, they would compliment me on that. মানে ইমান খিনাই, ইভেন নিৰ্মালীহঁতেও সেই সময়ত মোক জোকায়, বাইদেউ আপুনি ইমান ছিনিয়ৰ আমাতকৈ, তথাপিতো আপোনাক মানে ইউ লুক ছ' গাৰ্লিছ। চ' মই সেইবিলাক শুনি শুনি খুব ভাল লাগি আছিলে, বাট আই নেভাৰ ইমেজিন দ্যাট আই ৱাজ লুজিং ৱেইট বিকজ আই ৱাজ গ্ৰ'য়িং আ কেঞ্চাৰাছ টিউমাৰ ইন ওৱান অফ মাই ব্ৰেষ্টছ, বিকজ দেৰ ৱাজ ন' আদাৰ চিমটম। যিখিনি চিমটমছৰ কথা কয় যে দেৰ উইল বি আ ডিছচাৰ্জ, there will be dimpling of the skin, redness of the skin, changes in shape and size, এনেকুৱা একো কিন্তু মোৰ ক্ষেত্ৰত হোৱা নাছিলে, আৰু সেইকাৰণে মই গম পোৱা নাছিলোঁ। And there was no pain also, there was no pain associated. Only until I discovered accidentally, a hard lump in my breast, I did not know that I was in 3rd stage cancer. So it is that dangerous, and it comes without any warning. So probably the only way that I could have prevented that was through an early detection. Hekane he awareness to moru nasile. In fact, forget about going to a gynecologist for a checkup every 6 months or 1 year. Even nijeo physically konodin moi checkup kora nasilu, jitu aji madam hote tumalok koise that it's very important to do the physical checkup on your own, at least monthly once. You should check your bodies. So let us stop being ashamed of our bodies, let us stop being ashamed of being women. So hey, titiar pra muk jetia kole you observe your body. I put up a large mirror in my bathroom. I put up a large mirror in my bathroom, and ever since then I observe my body. So do that. Don't be ashamed of observing your bodies and checking your bodies, because being a female sometimes becomes the biggest boon for us. Okay, it becomes a bane. Instead of being a boon, it becomes a bane for us. It becomes a curse for us. And for me also it has become a curse. Aru tetiar pora ajiloke moi check-upor pora, medicine-or pora, treatment-or pora moi aru rehai poa nai. Ajiloke I am under the sword. So kun homoyot recurrence hoy thik nai mane tenuka dhoroner eta hoy. So every year I have to go for those dreadful tests. So prevention is the best thing. That is why I would request, I would not like to share all the experiences. Experiences, as you can very well guess, has been very bitter, painful, bitter, very depressing, terrible. But even then, you can see me before you. It means that it is doable, because the human mind, the power of the human soul and human mind is stronger than any other power, right? So through sheer strength of mind and determination, I have been able to sail through all of those dreadful treatments, and I'm here before you today. Dipor jitu hika অসমৰ সুকে কোনে এদিন বিয়পি পৰিব, আৰু যেতিয়া মই মুম্বাইৰ 3000 কিলোমিটাৰ দূৰৰ পৰা উৰি আহি যেতিয়া মই দীপশিখাৰ যিটো দেখা পালোঁ, ইয়াতে মই দেখি নিজে খুব আনন্দিত হৈছোঁ, আৰু ভাল লাগিছে যে কিছুমান ভাল মানুহৰ কিছুমান জন্ম হয়, আৰু তেওঁলোকে জীৱনত সদায় ভাল কাম কৰিব বিচাৰিছে, আৰু ইয়াত প্ৰতিজন যে বহি আছে লোক, তেওঁলোকৰ জীৱনত মানৱৰ প্ৰতি তেওঁলোকৰ এটা দায়িত্ববোধ আছে। আৰু প্ৰিন্সিপাল ছাৰে মোক ৰাতিপুৱা কিবা কিবি পঠাই থাকে, ভাল লাগে, খুব সুন্দৰ লিখে তেখেতৰ কাৰণে এটা বিপুল হৰ্ষধ্বনি হ'ব লাগে ছাৰৰ কাৰণে। বৰ কলেজখন বহুত বদলাই দিলে, আৰু আজি আপোনালোকক বিনম্ৰতাৰে মই অনুৰোধ জনাইছোঁ, আপোনালোকে যিটো আজি টেষ্ট হৈছে আপোনালোকে কৰিব, কিন্তু ঘৰতে মই কাজিয়া লাগি আহিছোঁ, মোৰ বৰ গা ভাল নাই, বৰ অলপ ইউটাৰাছ ইৰেগুলাৰ হেৰি হৈ আছে, আৰু যিহেতু অসম ভৱনত যোৱা 20টা বছৰৰ ওপৰত মই 25,000 কৰ্কট ৰোগীৰ লগত কাম কৰিছোঁ। বৌক কৈছোঁ যে দেহা থাকিলেহে বেহা, কিন্তু তোমাৰ আজি চাকৰি আছে যাবা, কিন্তু তুমি এই কামটো তুমি প্ৰায়ৰিটি বেচিছত কৰা। আজি যিটো এই সুবিধা তুমি গুৱাহাটীৰ পৰা ডিব্ৰুগড়ত পাইছা, কাইলৈ কিন্তু এই কামটো কৰিব তোমাৰ বহুত খৰচা হ'ব, আৰু যিবিলাক মানুহ সজাগ হয় তেওঁলোক কিন্তু জীৱনত সদায় বাচি, আৰু সতৰ্ক আৰু সজাগ যোনে হয় তাৰ কেতিয়াও মৰণ হ'ব নোৱাৰে জীৱনত। আৰু তোমালোকৰ ভণ্টিহঁতক দেখা পাইছোঁ বহুত কণ হেৰি হয়, সদায় সজাগ হ'বা। আৰু কিছুমান এতিয়া অলপ আগতে বাইদেৱে কৈ গ'ল যে মোৰ এনেকুৱা হৈছিল তেনেকুৱা হৈছিল, আৰু লক্ষণবিলাক সদায় হেৰি হ'ব লাগে, নিজে সতৰ্ক হ'ব লাগে। আৰু আজি হেৰি কোৱা কথা নহয়, আজি সন্ধিয়াও বোলে কিবা ফাংচন আছে চন্দনে কৈছে, আৰু পুৰণা কলেজ আৰু ছৈয়দ ছাদুল্লাৰ পৰা আৰম্ভ কৰি চবকে লগ পাম আজি মই। আৰু আপোনালোকক যদিও মই লগ পোৱা নাই, কিন্তু মই প্ৰত্যেকৰে ঘৰলৈ গৈছোঁ, কাৰণ আপোনালোকৰ ঘৰত যেতিয়া টিভিবোৰ থাকে, আৰু টিভিত যেতিয়া
অসমীয়া বিজ্ঞাপন আহে তেতিয়া মই আপোনালোকৰ ঘৰত আহি উপস্থিত হৈ কওঁ নিহাৰ কোকোনাট হেয়াৰ অইল ই আপোনাৰ চুলি কৰে ৰেচমি মোলায়ম পাৰ্লে মাৰিচৰ দাম মাত্ৰ 10 টকা সৰ্বশিক্ষা অভিযান হিন্দালকো ইভাৰলাছ এলুমিনিয়াম ৰিফিং দীৰ্ঘদিনৰ কাৰণে আৰু সেইকাৰণে মই আপোনালোকৰ প্ৰত্যেকজন ইয়াতে ষ্টুডেণ্ট আছে আপোনালোক মোৰ খুব মৰমৰ ছাৰ বাইদেউসকল আছে ৰীণা বাইদেউটো মোৰ ঘৰৰ কাষতেই সেই তাতেই থাকে বহুত বছৰৰ মূৰত দেখা পাইছোঁ কাৰণ ডিব্ৰুগড় এৰা আজি মোৰ প্ৰায় 31 বছৰ হৈ গ'ল কিন্তু যেতিয়া সময় সুযোগ পাওঁ আহোঁ আৰু আপোনালোকে যিসকলে এতিয়া ৰেজিষ্টাৰ কৰিছে আপোনালোকে নিশ্চিন্ত থাকক এখন ধুনীয়া আমাৰ ভেন আহিছে দীপশিখা কেঞ্চাৰ কেয়াৰৰ পৰা আৰু আপোনালোকে এই যিটো সুযোগ পাইছে ইয়াৰ সুযোগটো আপোনালোকে গ্ৰহণ কৰক আৰু আপোনালোকে মনত ৰাখিব যেতিয়া মানুহক সুস্বাস্থ্য থাকিলে এটা সদায় সুস্থ মনৰ অধিকাৰী হয় আৰু যেতিয়া সুস্থ মন থাকে তেতিয়া সুস্থ সবল এটা জাতি গঠন হয় আৰু যেতিয়া সুস্থ সবল এটা জাতি গঠন হয় তেতিয়া এখন সুন্দৰ আৰু শক্তিশালী দেশ হয় আৰু যেতিয়া সুন্দৰ শক্তিশালী দেশ হয় তেতিয়া আমি এখন ৰঙীন পৃথিৱী কল্পনা কৰিব পাৰোঁ আৰু ইয়াকে কৈ মোৰ বক্তব্য সামৰণি মাৰিলোঁ শেষত আপোনালোকক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ বাই থেংক ইউ ভেৰি মাছ ধন্যবাদ জ্ঞাপন কৰিছে ইয়াৰ পাছতে ডক্টৰ শিৱানী দাস আজি সভাৰ আলোচনা যিমানখিনি হৈ গ'ল সুন্দৰভাৱে আমাৰ বিশেষজ্ঞ যিসকল চিকিৎসক আছে তেওঁলোকে যিখিনি মেছেজ দিছে আজি সভাখনত সকলোৱে পাইছে এতিয়া সময় আহি পৰিছে সেই মেছেজখিনি কেনেকৈ সমাজত পাৰ্কুলেট হ'ব সমাজত কিদৰে বিয়পিব সেই মেছেজখিনি তাৰ পৰা সমাজৰ কিমান লাভ হ'ব শ্ৰুতি শিল্পী সমাজে যোৱা 10টা বছৰ বহু নিষ্পেষিত বুলি কৈছোঁ মই সমাজে চিনি নোপোৱা কোনেও ঢুকি নোপোৱা বহু বৰেণ্য ব্যক্তিক সম্ভাষণ জনাই আহিছে ফেলিচিটেট কৰি আহিছে লাষ্ট আমি ফেলিচিটেট কৰিছিলোঁ ডক্টৰ বিজয় গগৈ আৰু আমাৰ তপন শইকীয়া ইয়াতে বিচাৰি বিচাৰি মানুহ আনো এইবাৰো আমি দুজন বৰেণ্য ব্যক্তি আপোনালোকে দেখিব আমি বাছি লৈছোঁ বনগীতৰ হেৰিত আৰু এই কামটো কৰি যাওঁতে লগতে শ্ৰুতি শিল্পী সমাজে চিকিৎসা সমাজৰ এই দুৰাৰোগ্য ৰোগ কৰ্কট ৰোগৰ বিৰুদ্ধে যি এটা অভিযান চলাই আহিছে সেই অভিযানটোত দীপশিখা ফাউণ্ডেশ্যনে যিদৰে আমাক সহযোগ কৰি আহিছে এইটো এটা সঁচাকৈ কি বুলি ক'ম এনে এটা সহায় যিটো সহায় মানৱীয়তাৰ সহায় সাধাৰণতে খুব কমে দেখা পোৱা যায় সুদূৰ ভৱিষ্যতৰ পৰা তেখেতে আহি আজি ট্ৰেইনৰে আহি পেলাই ইয়াত উপস্থিত হৈছে যিটো এটা হেঁপাহ অকল গাড়ীখন দি থৈয়ে তেওঁলোকে আমাক পাহৰি যোৱা নাই তেওঁলোকৰ যিটো ইচ্ছা তেখেতসকলৰ যিটো এটিটিউড সেই এটিটিউডটো ইয়াতে ধৰা পৰিছে তেওঁলোকে ইয়ালৈকে দৌৰ মাৰি আহিছে আমাৰ আগত ইয়াৰ আৰম্ভ কৰা আৰু এজন ব্যক্তি দেৱাশিষ বৰ ব্যস্ত মানুহ ডিব্ৰুগড়ৰ গুৱাহাটীৰ GMDৰ পৰা আহি পেলাই এতিয়া মৰিগাঁৱৰ DC ৰূপে আছে তেখেতে ইয়ালৈ আহিব নোৱাৰে DC হ'লে বহুত অসুবিধা থাকে আহিবলৈ কালি আমাৰ লগত পৰহি দিনা কথা পাতোঁতে গৈ ইমান মন গৈছে যাবলৈ দেৱাশিষে ফোনত কথা পাতিছিলে মোৰ ইমান মন গৈছে দাদা যাবলৈ কি ক'ব মোৰ মানে মনটো বেয়া লাগি গৈছে এতিয়া মই এতিয়া যাবলগীয়া হ'লে আকৌ চিফ ছেক্ৰেটাৰীৰ ওচৰৰ পৰা পাৰ্মিশ্যন ল'ব লাগিব বহুত ধৰণৰ কমপ্লিকেশ্যন থাকে তেখেত আহিব নোৱাৰে এদিন গৈ আছোঁ একেবাৰে ছুটি লৈ বেলেগ এদিনা যাম একেবাৰে ছুটি লৈ পেলাই যাম যিদিনাখন মই DC পৰা ছুটি ল'ম কিন্তু ডিব্ৰুগড়লৈ অহাৰ মোৰ এটা পৰিকল্পনা আছে তেখেতে ক'লে যে ডিব্ৰুগড়লৈ আহক আমি ডিব্ৰুগড়বাসী আপোনাক আদৰিম আমি দৰকাৰ হ'লে ৰিকুৱেষ্ট কৰি গভৰ্ণমেণ্টক ক'ম যেন দেৱাশিষ শৰ্মা আমাৰ ইয়ালৈ আহিব এদিন যিদিনাখন আহিব দীপশিখা ফাউণ্ডেশ্যনৰ যিটো তেওঁলোকৰ যিটো এটিটিউড আছে অকল দীপশিখা ফাউণ্ডেশ্যনৰ নহয় তেখেতসকলে যিগৰাকী দ্বীপ প্ৰজ্বলিত কৰিছে প্ৰতিটো ক্ষেত্ৰতে অকল হেল্থতে নহয় বাকী ক্ষেত্ৰতো উজলি উঠিব আৰু শ্ৰুতি শিল্পীয়ে সদায় সাজু আছে তেওঁলোকৰ লগত থিয় হৈ থাকিবলৈ আৰু ইয়াৰ যৌথ উপযোগ BCPLে যিদৰে আমাক সহায় কৰিছে
RK মিছন অৰুণাচলত তেওঁলোকলৈকৈ মই বহুত শ্ৰদ্ধাঞ্জলি জনাইছোঁ আমাৰ অনুষ্ঠানটোৰ তৰফৰ পৰা সকলো মেম্বাৰৰ হৈ পেলাই মই নতুনকৈ প্ৰথম মোৰ অভিজ্ঞতা ইমান এটা ডাঙৰ নগেন শইকীয়াৰ নিচিনা বৰেণ্য এজন ব্যক্তিৰ আধাৰত চলি থকা এটা অনুষ্ঠান ইমান এটা গধুৰ মই কিদৰে পালন কৰিম যিদিনাখন মোক দায়িত্বটো দিছিলে সেইদিনাখন মোৰ ভয় লাগিছিল তাৰপিছত ভাবিলোঁ এতিয়া ভয় কৰিলে লম নহ'ব কামটো কৰিবই লাগিব কামেই কৰি যাম বুলি কৈছোঁ চন্দনে কৈছে পাৰিব বুলি যেতিয়া কৈছে চন্দনে কৈ দিলে পাৰিম বুলি ভাবিলোঁ কিন্তু এটা কথা আজি এখন কৈ যাব বিচাৰিছোঁ চন্দন এই গোটেই অনুষ্ঠানটোৰ পৰিচালনা কৰা চন্দনৰ যিটো অৱদান আছে সেইটো অৱদান কোনো পধ্যে কাৰো লগতে তুলনা নহয় কাৰো লগত তুলনা নহয় অকলশৰে এভৰিথিং এখন এপ্লিকেশ্যন মোৰ ওচৰলৈ যিদিনাখন আহিলে মই সোধাও নাই চন্দনে ছাৰ এখন চহী কৰিব লাগে মই কি তাত দেখিছোঁ সভাপতিৰ তলত মোৰ নামটো লিখি থোৱা আছে মই বোলো চন্দন কি কৰিলা ইমান ডাঙৰ এটা অনুষ্ঠানত মোক সভাপতি পাতিলা নহয় আপুনি পাৰিব নহয় মই কৈছিলোঁ নহয় এদিন মই ধেমালিতে কৈছিলে মই বোলে ক'ব নোৱাৰোঁ পাৰিব তাৰপিছত দেখিলোঁ আজিলৈকে যিমানখিনি কাম কৰি গ'ল আৰু যিখন ৰামধেনু যিখন ওলাব এই অনুষ্ঠানটোৰ পৰা যিখন মেগাজিন ওলাব সেইখন মেগাজিনৰ ইমান ধুনীয়াকৈ পৰিচালনা হৈছে সকলোৱে পঢ়িব ৰামধেনুখন আগতেও হৈছে বৰ ধুনীয়া ধুনীয়া মানে ছভেনিয়ৰ প্ৰকাশ পাইছে এইবাৰ ৰামধেনুখনো প্ৰকাশ পাইছে আমাৰ গভৰ্ণৰৰ পৰা চিফ মিনিষ্টাৰৰ পৰা সকলোৰে পৰা বাণী আমাৰ ইতিমধ্যে আহিছে এখন সুন্দৰকৈ হ'ব এই গোটেইখিনি কৰোঁতে কম্পজিশ্যন কৰাটো এটা অনুষ্ঠানৰ গোটেই কৰাটো এইটো বৰ সৰু কথা নহয় এটা চেভ এ বিগ ৰাউণ্ড অফ এপ্লজ ফৰ চন্দন আমাৰ অমৰদীপ ধালিৱাল আছে শৰৎ গগৈ আছে নতুন যিসকল মেম্বাৰ আমাৰ মাজত সোমাইছে তেওঁলোকে প্ৰত্যেকেই প্ৰতিজ্ঞাবদ্ধ আৰু ওপৰলৈ এই অনুষ্ঠানটোক নিয়া আৰু সুন্দৰ কৰি তোলা আৰু মানুহৰ মাজত আৰু সোমাই পৰা অতি সহজভাৱে আৰু অতি সৰলভাৱে এই সকলোকে মই ধন্যবাদ জনাইছোঁ আমাৰ সুনীল গগৈ বহুত প্ৰতিষ্ঠিত ব্যৱসায়ী আৰু তেখেতে বহুতকেইটা ইণ্টাৰনেশ্যনেল এৱাৰ্ডো পাইছে নেশ্যনেল এজ এ এণ্টাৰপ্ৰেনিয়ৰ ছুইজাৰলেণ্ডতো পাইছে বাহিৰতো এনেধৰণে পাইছে তাৰপিছত অমৰদীপ ধালিৱাল এই যে অমৰদীপ ধালিৱাল বহুতে ভাবে ব্যৱসায়ী কিন্তু অমৰদীপ ধালিৱাল প্ৰথম ইয়াত নাৰ্ছিং হোম খুলিছিলে আপোনালোকে জানে এখন নাৰ্ছিং হোম আছিলে অমৰদীপ ধালিৱালৰ ধন্যবাদ জনাইছোঁ কনৰব দাসক ইমান দূৰৰ পৰা গুৱাহাটীৰ পৰা আহি আজি ইমান সুন্দৰকৈ তেখেতে আমাৰ সেৱাটো আগবঢ়াইছে নগেন দাস দীপশিখা কেঞ্চাৰ কেয়াৰ ফাউণ্ডেশ্যনৰ এগৰাকী সক্ৰিয় কৰ্মী পুৰণা কৰ্মী ইয়াৰ পাছতে সুন্মা দাসক আমাৰ অমৰদীপ ধালিৱালদেৱক অনুৰোধ জনাইছোঁ মণিকা গগৈ চালেমা বেগম তেখেতক এখনি গামোচাৰে আমি সাদৰ সন্মান জনাব বিচাৰিছোঁ জাকিৰ আলী তেখেতকো এখনি আমি ফুলাম গামোচাৰে সাদৰ সন্মান জনাব বিচাৰিছোঁ মণিকা গগৈ পিন্ধাই দিবলৈ কৈছোঁ আৰু শেষত বন্দনা পাঠকৰ ৰমেন বৰুৱাদেৱক আমাৰ ডিব্ৰুগড়ৰ দীপশিখা কেঞ্চাৰ কেয়াৰ ফাউণ্ডেশ্যনৰ তেখেত এগৰাকী ইয়াৰ সক্ৰিয় কৰ্মকৰ্তা তেখেতক আমি এখনি ফুলাম গামোচাৰে আমাৰ আন্তৰিক শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ